মুহূৰ্তত এটা বিশেষ খবৰ এসাঁজ ভাতৰ বাবে সমাজৰ পৰা বাহিৰ কৰি দিয়া হ'ল চৈধ্যটাকৈ পৰিয়ালক বহাগ বিহুৰ নিমন্ত্ৰণ ৰক্ষা কৰি ভাত খাবলৈ যোৱা বাবেই এঘৰীয়া কৰা হ'ল চৈধ্যটাকৈ পৰিয়ালক মঙলদৈ চহৰৰ নিকটৱৰ্তী এক নং মেধিপাৰা গাঁৱত চৈধ্যটা পৰিয়ালক এঘৰীয়া কৰিলে সমাজে সমাজে এঘৰীয়া কৰাৰ খবৰ বহু আহিবলৈ ধৰিছে আৰু আজিৰ দিনতো এনেধৰণৰ এঘৰীয়া কৰা খবৰ তাকে লৈ হাজা সাধাৰণ ৰাইজ বা সচেতন ৰাইজে

এঘৰীয়া কৰা হ'ল চৈধ্যটা পৰিয়ালক মঙলদৈ চহৰৰ নিকটৱৰ্তী এক নং মেধিপাৰা গাঁৱত চৈধ্যটা পৰিয়ালক এঘৰীয়া কৰিলে সমাজে আৰু নিমন্ত্ৰণ ৰক্ষা কৰি ভাত খোৱাৰ বাবে ভাত খোৱাৰ বাবে সমা গাঁৱৰ সমাজ তথা খেলে অস্পৃশ্য কৰে পৰিয়ালকেইটাক আৰু এঘৰীয়া কৰা পৰিয়ালকেইটাই অংশ ল'ব নোৱাৰিব বিহু ফাকুৱাৰ দৰে উৎসৱত আৰু দিন হাজিৰা কৰা লোককো কাম কৰিবলৈ বাধা প্ৰদান কৰিছে বুলি জানিব পৰা গৈছে শংকৰী পৰম্পৰাৰে বিয়া পতা ভাতৃৰ বিয়ালৈ যোৱাৰ অপৰাধত এঘৰীয়া কৰিছিল মিলন ডেকাক এঘৰীয়া কৰা মিলন ডেকাৰ ঘৰত ভাত খাবলৈ যোৱাৰ বাবেই সমাচ্যুত হ'ল চৈধ্যটাকৈ পৰিয়াল এসাঁজ ভাতৰ বাবে সমাজৰ পৰা চৈধ্যটা পৰিয়ালক বাহিৰ কৰি দিয়া সমাজৰ পৰা বাহিৰ কৰি দিয়া খবৰ বহাগ বিহুৰ নিমন্ত্ৰণ ৰক্ষা কৰি ভাত খাবলৈ যোৱা বাবে এঘৰীয়া কৰা হ'ল চৈধ্যটা পৰিয়ালক খবৰ এইবাৰ মঙ্গলদৈ চহৰৰ নিকটৱৰ্তী এক নং মেধিপাৰা গাঁৱৰ পৰা আহিছে য'ত চৈধ্যটা পৰিয়ালক এঘৰীয়া কৰিছে সমাজে শংকৰী পৰম্পৰাৰে বিয়া পতা বিয়া পতা ভাতৃৰ বিয়ালৈ যোৱাৰ অপৰাধত এটা পৰিয়ালক অৰ্থাৎ মিলন ডেকা নামৰ এই লোকজনৰ পৰিয়ালক বা এই লোকজনক মিলন ডেকাক এঘৰীয়া কৰিছিল অৰ্থাৎ তেওঁৰ ভাতৃলৈ বিয়া ক্ষমা কৰিব শংকৰী পৰম্পৰাৰে বিয়া পতা ভাতৃৰ বিয়ালৈ যোৱাৰ অপৰাধতে তেওঁক এঘৰীয়া কৰিছিল মিলন ডেকাক আৰু সেই মিলন ডেকাৰ ঘৰত চৈধ্যটা পৰিয়ালে বিহুৰ নিমন্ত্ৰণ ৰক্ষা কৰি ভাত খাবলৈ গৈছিল আৰু যাৰ বাবে তেওঁলোকক সমাজচ্যুত কৰা হৈছে তেওঁলোকে গাঁৱৰ সমাজ তথা খেলে তেওঁলোকক অস্পৃশ্য কৰে আৰু চৈধ্যটা পৰিয়ালক এঘৰীয়া কৰিলে সমাজে নিমন্ত্ৰণ ৰক্ষা কৰি ভাত খোৱাৰ বাবে এঘৰীয়া কৰা এই পৰিয়ালকেইটাই সামাজিক যিসমূহ অনুষ্ঠান অৰ্থাৎ বিহু ফাকুৱাৰ দৰে যিসমূহ উৎসৱ এইসমূহত তেওঁলোকে অংশ ল'ব নোৱাৰিব আনহাতে দিন হাজিৰা কৰা লোককো কাম কৰিবলৈ বাধা দিছে বুলিও জানিব পৰা গৈছে যদি মন্তব্য আছে আমাৰ হাতত যিহেতুকে ৰাজ্যৰ মঙলটৰ হবি চহৰৰ নিকটৱৰ্তী এক নং মেধিপাৰা গাঁৱৰ এই খবৰ আৰু সতীৰ্থ সাংবাদিকে মন্তব্য আমালৈ প্ৰেৰণ কৰিছে কি আছে মন্তব্য শুনক হয় মাঘৰ বিহুৰ মোৰ মামা ল'ৰা এজনৰ বিয়া আছিলে আমাৰ গাঁওখনত কিবা এটা ভকত সংসাৰিলৈ এটা বাদ বিবাদ চলি আছিলে আজি কিছু বছৰ পূৰ্বে সেই বিবাদটোলৈ আজি চাৰি পাঁচ বছৰমানৰ পৰা বেছি হৈ গৈছে মানে বস্তুটো এই তেওঁলোকৰ বিয়া সবাহত অংশ কৰি অংশগ্ৰহণ কৰিব নোৱাৰিম ভকতসকলৰ কিছু নিয়ম আছে সেই নিয়ম নিয়ম মতে তেওঁলোকে আমাৰ কিছুমান কাজ কৰ্ম খাব নোৱাৰে হয় হয় মই মই সাংসাৰী হয় মই হেৰি তেওঁলোকক হয় মই যাব নিদিয়ে মানে কিবা তেওঁলোকে আমাৰ কিছুমান কাজ কৰ্ম খাব নোৱাৰে সেই সেই অজুহাত লৈ আমাৰ গাঁৱৰ কিছুমানে মানে মুৰব্বী কিছুমানে এনেকুৱা এটা নিয়ম বান্ধি দিছে যে তেওঁলোকে খাব নোৱাৰে যদি আমিও নাখাওঁ আমাৰ মানুহখিনিও তেওঁলোকৰ ঘৰত যাব নোৱাৰে কাচকৰ্ম হ'লে বিপদাবদৰ কথা তেতিয়াহ'লে বেলেগ কথা বিপদাবদত যাব পাৰে কিন্তু কাচকৰ্ম হ'লে তেওঁলোকৰ ঘৰত যাব নোৱাৰে নোৱাৰা কাৰণে আমি সেই মানে বাধা নামানি আমি মই গৈছিলোঁ মোৰ মামাৰ ল'ৰাৰ বিয়া আছিলে মই গৈছিলোঁ এই আপোনাৰ জানুৱাৰী বাইছ তাৰিখ নেকি তাৰিখটো সঠিক মনত নাই তেওঁ যোৱাৰ বাবদ আমি আঠঘৰ মানুহ তেওঁলোকৰ ঘৰৰ পৰিয়াল হৈ আমি গোটেইখিনি ঘৰৰ মানুহে আঠঘৰ মানুহ আমি এঘৰীয়া হৈ ৰ'লোঁ বিয়া খাবলৈ গৈছিলোঁ হয় অপূৰ্বৰ ডেকা নামৰ ল'ৰাজনৰ বিয়া আছিলে মোৰ মামাৰ ল'ৰা হয় ভক এই মামাৰ ল'ৰাৰ ঘৰত গৈছিলোঁ হয় ভকতীয়া আছিল তেওঁলোক বিয়া খাব যোৱাৰ কাৰণে মানে আমাক এঘৰীয়া কৰিলে এঘৰীয়া কৰিলে আমাৰ কোনো আপত্তি নাই থাকিলোঁ তেনেকৈ এই আমাৰ সমাজে এঘৰীয়া কৰিলে আমাৰ সংসাৰী হয় সংসাৰী সমাজে তাৰপিছত আমি এনেকৈ থাকিলোঁ আছোঁৱে আমি তিনিমাহে হৈ গ'ল তাৰপিছত আপোনাৰ এই এতিয়া কথাটো হ'ল এই মোৰ ইংৰাজী ছাব্বিছ তাৰিখ আপোনাৰ ইলেকশ্যনৰ দিনাখন এপ্ৰিল মাহৰ ছাব্বিছ তাৰিখে মই লগ বন্ধুকেইজনৰ ভাত খাবলৈ মাতিছিলোঁ মোৰ ঘৰত কোনো অনুষ্ঠান নাছিল সেই ভাত খাবলৈ মাতোঁতে মোৰ ঘৰৰ মানুহখিনিকো মই নিমন্ত্ৰণ দিলোঁ মোৰ ঘৰৰ মানুহখিনিও খেলতা আছে মই ঘৰৰ মানুহখিনিৰ ভিতৰত মোৰ ঘৰখনে খালী খেলৰ পৰা মানে বাহিৰ হৈ আছিলোঁ মোৰ ঘৰৰ মানুহখিনিকো নিমন্ত্ৰণ দিলোঁ মোৰ দাদা বৌ খুড়া খুৰী এইবিলাক নিমন্ত্ৰণ দিলোঁ আহিল তেওঁলোকে ভাত খালে ভাত খোৱাৰ পিছত তেতিয়ালৈ একো নাই আজি একমাহে হ'ব হ'ল ইদিনাখনে গম পালোঁ পাঁচঘৰ মানুহক মোৰ ঘৰৰে হয় পাঁচঘৰ মানুহক দাদা বৌ খুড়া খুৰী এইবিলাকক মানে একো এ এঘৰীয়া কৰিলে আমাৰ গাঁৱতে এখন আজি আজি বৰ্তমান হৈ হৈ আছে অন্নবাসন এখন আছিল তেওঁলোকে সকলো গাঁৱতে নিমন্ত্ৰণ দিব আহিছিল সেই নিমন্ত্ৰণ দিব আহোঁতে দুজনমান মানুহে বোলে তেওঁলোকক কৈছে এই গাঁৱৰ সকলোকে মাতিব পাৰিবা এই পাঁচঘৰ মানুহক মাতিব নোৱাৰা তেওঁলোকে সংসাৰ তেওঁলোকৰ অমুকৰ ঘৰত মোৰ নাম মিলন ডেকাৰ ঘৰত ভাত খাবলৈ গৈছিল তাৰ অপৰাধত মানে তেওঁ তেওঁলোক পাঁচঘৰক মাতিব নোৱাৰা তেনেকুৱা ক্ষেত্ৰত মই এতিয়া মানে এইটোৱেই বিচাৰোঁ মই কি কৰিলোঁ মোক এঘৰীয়া কৰিছে মই একো আপত্তি নাই মোৰ লগত এই পাঁচঘৰ মানুহক কিহৰ কাৰণে এনেকুৱা হাৰাশাস্তি দি আছে তাকে মই জানিব বিচাৰিছোঁ তেওঁলোকৰ পৰাও মানে জানিব বিচাৰিছোঁ কি ভুল কৰিলে তেওঁলোকে আৰু ইমান আজিৰ দিনত এনেকুৱা ধৰা বন্ধা তাৰ মাজত চলিব নোৱাৰি আমি সেইকাৰণে এঘৰীয়া হৈ আছোঁ আমি ভালে আছোঁ আৰু তেওঁলোকেও মানে ইমানখিনি ধৰা বন্ধা কৰি আছে তেওঁলোকে কি সমাজ গঢ়িব বিচাৰিছে নাজানো এইখিনি তেওঁলোকৰ পৰা উত্তৰ বিচাৰিছোঁ এতিয়া তাৰ উপায়ন্তৰ হৈ মই সংবাদ মাধ্যমৰ কাষ চাপিছোঁ এতিয়া আপোনালোকৰ ওপৰতে এৰি দিছোঁ কি বাট বিচাৰ কৰে আপোনালোকে কৰিব এতিয়া এতিয়া আমাৰ সমাজখনৰ সংসাৰিক সমাজখনৰ মুৰব্বী এতিয়া বলোৰাম ডেকা আৰু কমলাকান্ত ডেকা তেওঁলোক দুজন আমাৰ সমাজখন চলাই নিয়ে আৰু তেওঁলোকে আৰু আছে আৰু কেইজনমান হয় হয় আমি এতিয়া নতুনকৈ পাঁচ ঘৰ হ'ল আমি আগতে আঠ আঠঘৰ আছিলোঁ হয় হয় এতিয়া নতুনকৈ অঁ হয় তেৰ ঘৰ মানে হয় এতিয়া আমি এ এঘৰীয়া হৈ আছোঁ তেৰখন মানুহ এই ছপাই এক নম্বৰ মেধিপাৰা আমাৰ এই এই এক নম্বৰ মেধিপাৰা বুলি কয় আমাৰ গাঁওখনৰ আগতে বহুত সুনাম আছিলে এতিয়া মানে কি ক'ম আৰু লাজ লগা বিষয় এতিয়া আমি য'তে ত'তে ওলাব নোৱাৰা হৈছোঁ তোমালোকৰ গাঁওখন অমুক তমুক মানে বহুত আৰু আনকি সৰু ল'ৰা ছোৱালীৰ মাজতো বিভেদ সৃষ্টি হৈছে আমি একেলগে খেলিব যাব নোৱাৰা নিচিনা হৈ পৰিস্থিতি হৈ পৰিছে স্কুলত যাব নোৱাৰা নিচিনা পৰিস্থিতি হৈ পৰিছে আমি এতিয়া মানে বহুত আৰু এতিয়া ক'বলৈ গ'লে বহুত এইবিলাক কথা এতিয়া কি কৰে এতিয়া প্ৰশাসনৰ হয়তো ওচৰ চাপ চাপিব লাগিলেও আমি চাপিম মানে গাঁওবুঢ়াক জনাইছোঁ কালি এতিয়া উপায় উপায়হীন হৈ পৰিছোঁ আৰু এতিয়া হয় বৰ্তমান আজি কাজ চলি আছে এই কাজখনৰ কাৰণেহে এই পাঁচঘৰ মানুহ যে আমাক এঘৰীয়া কৰিলে এই কাজখনৰ পৰাহে মানে গম পালোঁ আকৌ নতুনকৈ নাই নাই আজি হয় হয় আমাক আঠঘৰ মানুহক আগতে এঘৰীয়া কৰিলে আমি আমাৰ তাতে কোনো ক'বলগীয়া নাই আমাক সমাজৰ আমি এই মানে অমান্য সমাজক অমান্য কৰি আমি ভকতৰ ঘৰত বিয়া খাবলৈ গ'লোঁ তাৰ বাবদ আমাক আহিছে আমাৰ তাতে কোনো ক'বলগীয়া নাই কিন্তু মোৰ ঘৰত সামান্য মোৰ ঘৰত কোনো অনুষ্ঠান নাই একো নাই মোৰ ঘৰত ভাত খাবলৈ অহাৰ কাৰণে এই মানুহক এই পাছঘৰৰ মোৰ ঘৰৰ মানুহ পাছঘৰত কি হোৱাৰ কাৰণে ইমান হাৰাশাস্তি কৰিলে মই সেইটোহে জানিব বিচাৰোঁ মই সেইটো কাৰণে মই আজিলৈকে মই তেতিয়াই সংবাদ মাধ্যমৰ কাষ চাপিব লাগিছিল মই তেতিয়া চপা নাই হাৰাস্তি কৰাৰ ওচৰ চাপিছো আৰু আপোনালোকে মন্তব্য শুনিলে কিহৰ বাবে আচলতে এনেধৰণে এই পৰিয়ালকেইটাক এঘৰীয়া কৰা হ'ল আৰু সমাজখনত ইতিমধ্যে দেখিবলৈ পোৱা গৈছে আমাৰ ৰাজ্যৰ বিভিন্ন প্ৰান্তৰ পৰা এনেধৰণৰ খবৰ উজনি নামনি মধ্য অসমৰ পৰা আঁকিবলৈ ধৰিছে আৰু সঘনাই আহিবলৈ ধৰিছে আৰু এনেধৰণৰ খবৰসমূহক লৈ আজিৰ যুৱ সমাজ বা সচেতন নাগৰিকে সমালোচনা কৰাও পৰিলক্ষিত হয় কিন্তু আজিৰ সমাজৰ একাংশই এনেধৰণে একাংশ পৰিয়ালক এনেধৰণে এঘৰীয়া কৰে কিয় এয়া এটা ডাঙৰ প্ৰশ্ন আজিৰ সমাজৰ একাংশই যদি এনে খবৰৰ সমালোচনা কৰে কিন্তু একাংশই এনেধৰণৰ কাম কৰি সংবাদ মাধ্যমৰ ক্ৰোৰাম দখল কৰে সমালোচনাৰ সন্মুখীন হয় আৰু এনেধৰণৰ ঘটনা আৰু কিমান ঘটিব এয়াই এতিয়া হৈছে ডাঙৰ প্ৰশ্ন আৰু আমি আশা কৰিছোঁ এনেধৰণৰ আৰু নহওক একেখনেই সমাজ একেখনেই ৰাজ্য একেখনেই পৃথিৱী গতিকে সকলোৱে এনে মিলা প্ৰীতিৰে থাকিব লাগে আৰু সকলোৱে এই এঘৰীয়া নাৱৰ এই শব্দটোক আচলতে প্ৰশ্ৰয় দিয়াটো প্ৰয়োজন নহয় এই এঘৰীয়া শব্দটোক প্ৰশ্ৰয় নিদিয়াই ভাল কাৰণ এনেধৰণৰ বাৰ্তাই নৱপ্ৰজন্মৰ মাজত নেতিবাচক যথেষ্ট প্ৰভাৱ পেলোৱা দেখিবলৈ পোৱা যায়